গাইজ, আজি ছেশ্যনটোৰ প্ৰথম কুৱেশ্যনটো হ'ল ও মোৰ আপোনাৰ দেহ গীতটোৰ ৰচক কোন, আৰু ইয়াৰ এনচাৰটো হৈছে লক্ষ্মীনাথ বেজবৰুৱা। নেক্সট কুৱেশ্যন, সৰ্বভাৰতীয় সেৱা পৰ্যায়ৰ নিয়োগ কাৰ দ্বাৰা হয়, আৰু এনচাৰটো হৈছে ৰাষ্ট্ৰপতিৰ দ্বাৰা। নেক্সট কুৱেশ্যন, অসমক কি নদীৰ দেশ বুলি কোৱা হয়, আৰু ইয়াৰ এনচাৰটো হৈছে ৰঙা নদীৰ দেশ বুলি কোৱা হয় অসমক। নেক্সট কুৱেশ্যন, জয়মতী চিনেমাখন কোনে বনাইছিল, আৰু ইয়াৰ এনচাৰটো হৈছে জ্যোতিপ্ৰসাদ আগৰৱালাদেৱ। জ্যোতিপ্ৰসাদ আগৰৱালাই জয়মতী চিনেমাখন বনাইছিল। নেক্সট কুৱেশ্যন, আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, প্ৰাচীন অসমৰ প্ৰধান জাতি হিচাপে কাক জনা যায়, আৰু ইয়াৰ এনচাৰটো হৈছে আহোমসকলক। অসম সাহিত্য সভা কিমান চনত প্ৰতিষ্ঠা হৈছিল, আৰু ইয়াৰ এনচাৰটো হৈছে 1917 চনত। মহাত্মা গান্ধী কিমান চনত অসমলৈ আহিছিল, আৰু ইয়াৰ এনচাৰটো হৈছে 1921 চনত। নেক্সট কুৱেশ্যন, চিপাহী বিদ্ৰোহৰ প্ৰথম শ্বহীদ কোন আছিল খুজিছে, আৰু এনচাৰটো হৈছে মংগল পাণ্ডে। ভাৰত আৰু চীনৰ সীমাক কি লাইনে মানে বিভক্ত কৰিছে খুজিছে, আৰু ইয়াৰ এনচাৰটো হৈছে মেকমোহন লাইন। আৰু এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, নেক্সট কুৱেশ্যন, ব্ৰহ্মপুত্ৰ উপত্যকাত কেতিয়াৰ পৰা ৰেল সেৱা আৰম্ভ হয়, আৰু এনচাৰটো হৈছে 1884 চনৰ। নেক্সট কুৱেশ্যন, হিউৱেন চাং যেতিয়া অসমলৈ আহিছিল অসমৰ ৰজা কোন আছিল খুজিছে, আৰু ইয়াৰ এনচাৰটো হৈছে কুমাৰ ভাস্কৰ বৰ্মন। আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। নেক্সট কুৱেশ্যন, ৰামায়ণ কোনে লিখিছিল, আৰু ইয়াৰ এনচাৰটো হৈছে বাল্মীকিয়ে ৰামায়ণ লিখিছিল। নেক্সট কুৱেশ্যন, পৃথিৱীৰ ভিতৰত সৰ্ববৃহৎ চাহ নিলাম চিটিচি ক'ত অৱস্থিত হৈছে পৃথিৱীৰ সৰ্ববৃহৎ চাহ নিলাম কেন্দ্ৰ, আৰু ইয়াৰ এনচাৰটো হৈছে অসমত। অসম চাহৰ বাবে পৃথিৱী বিখ্যাত হয়। নেক্সট কুৱেশ্যন, ভিটামিন বিৰ অভাৱত কোনবিধ ৰোগ হয়, আৰু ইয়াৰ এনচাৰটো হৈছে বেৰিবেৰি। নেক্সট কুৱেশ্যন, অসমৰ প্ৰধান ৰাষ্ট্ৰীয় ঘাইপথ কোনটো সুধিছে, আৰু ইয়াৰ এনচাৰটো হৈছে 31 নং ৰাষ্ট্ৰীয় ঘাইপথ। নেক্সট কুৱেশ্যন, কোনজন ৰজাই শিৱসাগৰৰ কাৰেংঘৰ নিৰ্মাণ কৰিছিল, আৰু ইয়াৰ এনচাৰটো হৈছে ৰাজেশ্বৰ সিংহ। নেক্সট কুৱেশ্যন, আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, যোগ দিৱস কেতিয়া পালন কৰা হয়, আৰু এনচাৰটো হৈছে 21 জুন। কুৱেশ্যন, আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, প্ৰথম আহোম ৰাজ্যৰ ৰাজধানী ক'ত পাতিছিল, আৰু এনচাৰটো হৈছে চৰাইদেউত। নেক্সট কুৱেশ্যন, আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আহোম ৰাজবংশৰ শেষৰজন ৰজা কোন আছিল, আৰু ইয়াৰ এনচাৰটো হৈছে পুৰন্দৰ সিংহ। নেক্সট কুৱেশ্যন, বড়োলেণ্ড স্বায়ত্তশাসিত পৰিষদৰ জিলা কেইখন, অৰ্থাৎ BTCৰ জিলা কেইখন আছে সুধিছে, আৰু এনচাৰটো হৈছে 4খন, আৰু এই 4খন হৈছে কোকৰাঝাৰ, চিৰাং, বাক্সা আৰু ওদালগুৰি। কুৱেশ্যন, প্ৰথম অসমীয়া শিশু আলোচনীখনৰ নাম কি, আৰু এনচাৰটো হৈছে লৰাবন্ধু হৈছে অসমীয়া প্ৰথম শিশু আলোচনী। নেক্সট কুৱেশ্যন, প্ৰথম অসমীয়া চিনেমাৰ অভিনেত্ৰী কোন হয় সুধিছে, আৰু এনচাৰটো হৈছে আইদেউ সন্দিকৈ। এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আৰু এইখন চিনেমাখনৰ নাম আছে জয়মতী জ্যোতিপ্ৰসাদ আগৰৱালাই নিৰ্মাণ কৰিছিল। নেক্সট কুৱেশ্যন, অসমৰ কোনখন ঠাইত মৰাপাট কল আছে, আৰু এনচাৰটো হৈছে শিলঘাট। নেক্সট কুৱেশ্যন, চুকাফা দিৱস কোন তাৰিখে পালন কৰা হয়, আৰু এনচাৰটো হৈছে 2 ডিচেম্বৰত চুকাফা দিৱস পালন কৰা হয়। নেক্সট কুৱেশ্যন, আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আৰু এইটো সুধিছে, এছিয়া মহাদেশৰ প্ৰথমটো তেল শোধনাগাৰ কিমান চনত স্থাপন কৰা হৈছিল, আৰু ইয়াৰ এনচাৰটো হৈছে 1901 চনত, আৰু তেল শোধনাগাৰটো ডিগবৈত অৱস্থিত। নেক্সট কুৱেশ্যন, শৰাইঘাটৰ ৰণ কিমান চনত হৈছিল, আৰু ইয়াৰ এনচাৰটো হৈছে 1671 চনত। নেক্সট কুৱেশ্যন, আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, স্বাধীন অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিল, আৰু এনচাৰটো হৈছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ। নেক্সট কুৱেশ্যন, অসমীয়া ভাষাত প্ৰথম প্ৰকাশিত হোৱা বাতৰি কাকতখনৰ নাম কি, আৰু এনচাৰটো হৈছে অৰুণোদয় হৈছে অসমীয়া ভাষাত প্ৰকাশিত প্ৰথম বাতৰি কাকত। নেক্সট কুৱেশ্যন, ভাৰত ত্যাগ আন্দোলন কিমান চনত হৈছিল, আৰু ইয়াৰ এনচাৰটো হৈছে 1942 চনৰ 9 আগষ্টত। কুৱেশ্যন, আৰু এইটো ইম্পৰ্টেণ্ট হয়,
অসমৰ ৰাজ্যিক জন্তু কি? অসমৰ ৰাজ্যিক জন্তু হৈছে গঁড়। এইটো মনত ৰাখিবলৈ যি হয়, গঁড় হৈছে অসমৰ ৰাজ্যিক জন্তু। নেক্সট কুৱেশ্যন, ময়ূৰ সিংহাসন কোনে নিৰ্মাণ কৰিছিল? আৰু এনচাৰটো হৈছে শ্বাহজাহানে। শ্বাহজাহানে ময়ূৰ সিংহাসন নিৰ্মাণ কৰিছিল। নেক্সট কুৱেশ্যন, আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, বন্দে মাতৰম গীতৰ ৰচক কোন? এনচাৰটো হৈছে বংকিম চন্দ্ৰ চট্টোপাধ্যায়। নেক্সট কুৱেশ্যন, ভাৰতৰ ৰাষ্ট্ৰপতিয়ে ৰাজ্যসভালৈ কেইজন সদস্য মনোনীত কৰে? আৰু এনচাৰটো হৈছে দুজন সদস্য। নেক্সট কুৱেশ্যন, আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, ভাৰতৰ সংবিধানৰ পিতামহ কোন? মানে ভাৰতৰ সংবিধানৰ পিতৃ কোন হয় খুলিছে, আৰু এনচাৰটো হৈছে ডক্টৰ বি আৰ আম্বেদকাৰ। আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। নেক্সট কুৱেশ্যন, আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, কেতিয়া ইয়াণ্ডাবু সন্ধি চুক্তি কৰিছিল? আৰু এনচাৰটো হৈছে 1826 চনত। নেক্সট কুৱেশ্যন, আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, চিৰচেনেহী মোৰ ভাষাজননী এই গীতটো কোনে ৰচনা কৰিছিল? আৰু এনচাৰটো হৈছে মৃতদেৱ মহন্ত। সৰ্বপ্ৰথম আহোমৰ ৰজা কোন আছিল? আহোমৰ প্ৰথম ৰজাজন কোন হৈ আছিল? আৰু ইয়াৰ এনচাৰটো হৈছে চুকাফা, চাওলুং চুকাফা। নেক্সট কুৱেশ্যন, কেতিয়ালৈ ইংৰাজসকলে অসম ৰাজ্য শাসন কৰিছিল? ইংৰাজে কেতিয়াৰ পৰা কেতিয়ালৈ অসম ৰাজ্য শাসন কৰি হৈছে? আৰু ইয়াৰ এনচাৰটো হৈছে 1826 চনৰ পৰা 1947 চনলৈ। নেক্সট কুৱেশ্যন, পৃথিৱীৰ ভিতৰত ডাঙৰ নদী কি হয় খুজিছে? আৰু এনচাৰটো হৈছে আমাজান। নেক্সট কুৱেশ্যন, আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, দেওহাঁহ অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায়? আৰু এনচাৰটো হৈছে নামেৰি ৰাষ্ট্ৰীয় উদ্যানত। আৰু আজিৰ ছেশ্যনটো ইমানকেইটা কুৱেশ্যনেই আছিলে, আৰু এইকেইটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ছ' ভিডিঅ'টো লাষ্টলৈকে চোৱাৰ বাবে ধন্যবাদ, আৰু এক্সাম ভালকৈ দিবা। চ' আজিলৈ বাই, জয় অসম।